যিসকল ব্যক্তিয়ে ডেইলি বেসিস ইনকাম কৰিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণে এই ভিডিওটো মই লৈ আনিছোঁ। ইয়াত দেখিবলৈ পাইছে আপোনালোকে প্ৰথমে পেমেণ্ট প্ৰুফবিলাক আপোনালোকে চাই লওক। ইয়াত আপোনালোকে যিমান দেখিবলৈ পাইছে সব পেমেণ্ট প্ৰুফ হয়, ডেইলি বেচিছত পেমেণ্ট পাই আছে তেওঁলোকেও, আপোনালোকেও ল'ব পাৰিব পেমেণ্ট ডেইলি বেচিছত। ইয়াত দেখিবলৈ পাইছে মই আপোনালোকক প্ৰুফসমূহ প্ৰথমে দেখাই লৈছোঁ, ময়ো ডেইলি বেচিছত প্ৰফিট পাই আছোঁ, ময়ো আপোনালোকক দেখাই আছোঁ মোৰো বেংক একাউণ্টত মই প্ৰফিটবোৰ কেনেকৈ লৈ আছোঁ। ইয়াৰ লিংক ডিচক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে লিংকত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত এনেকুৱা ধৰণৰ দেখিবলৈ পাব। লিংকত ক্লিক কৰি অহাৰ পিছত আপোনালোকে প্ৰথমে এনেকুৱা ধৰণৰ পেজ এটা দেখিবলৈ পাব। তাৰপিছত ইয়াত ধৰি প্লিজ এণ্টাৰ ফোন নম্বৰ, আপোনালোকে ইয়াত ফোন নম্বৰটো ভৰাই দিব। ফোন নম্বৰটো ভৰাৰ পিছত ইয়াত চেন আউটত আপোনালোকে ভেৰিফিকেশ্যন কোড এটা আহিব, আপোনালোকে কোডটো ভৰাই দিব। তাৰপিছত ইয়াত আপোনাৰ ইনভেষ্টিগেশ্যন কোডটো আপোনালোকৰ ইয়াত দেখা থাকিব, আপোনালোকে ইয়াত দেখিবলৈ পাইছে। তাৰপিছত ইয়াত উইড্ৰল পাছপৰ্ট আপোনালোকে এটা বনাই ল'ব। তাৰপিছত আপোনালোকে প্লিজ এণ্টাৰ পাছপৰ্ট আৰু কনফাৰ্ম পাছপৰ্টত আপোনালোকে ক্লিক কৰি দিব। উইড্ৰল পাছপৰ্টটো আপোনালোকে মনত ৰাখিব, উইড্ৰল কৰাৰ টাইমত আপোনাৰ পাছপৰ্টৰ প্ৰয়োজন হ'ব। তাৰপিছত আপোনালোকে এণ্টাৰ পাছপৰ্টটো আপোনালোকে মনত ৰাখিব, লগ ইন কৰিবৰ কাৰণে আপোনাৰ দৰকাৰ হ'ব। তাৰপিছত ইয়াত এইকেইটা বঢ়াই দিয়াৰ পিছত গ্ৰাফিক ভেৰিফিকেশ্যন কোডটো আপোনালোকে ইয়াত দেখিব পাইছে, এইটো ইয়াত বঢ়াই দিব। বঢ়াই দি পেলাই ইয়াত ৰাইট চাইনত ক্লিক কৰি পেলাই আপোনালোকে ৰেজিষ্টাৰত ক্লিক কৰিব। ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত আপোনাৰ একাউণ্টটো হৈ যাব। তাৰপিছত আপোনালোকে লগ ইনত ক্লিক কৰিব। লগ ইনত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত আপোনাৰ ফোন নম্বৰটো বঢ়াই পেলাই আপোনাৰ ইয়াত পাছপৰ্টটো বঢ়াই দিব। পাছপৰ্টটো বঢ়াৰ পিছত আপোনালোকে লগ ইনত ক্লিক কৰিব। মই মোৰ লগ ইন আৰু পাছপৰ্ট দি পেলাই মই লগ ইন কৰি লওঁ। লগইনত ক্লিক কৰাৰ পিছত আপোনালোকে প্ৰথমে এনেকুৱা ধৰণৰ দেখিবলৈ পাব। ইয়াত আপোনালোকে এইবোৰ পিকচাৰ যিবোৰ দেখিবলৈ পাইছে এইবোৰ আপোনালোকে দেখিবলৈ পাব এনেকুৱা ধৰণৰ। তাৰপিছত আপোনালোকে ইয়াত আপোনালোকে ইনভেষ্ট কৰিব লাগিব কিছু টকা। আপোনালোকে ইয়াত প্ৰথম প্লেনটো দেখিবলৈ পাইছে 800 টকা, আপোনালোকে 800 টকা ইনভেষ্ট যদি কৰে 160 টকা ডেইলি পাব। আপোনালোকে ডেইলি আপোনাৰ যিটো ইনকাম হ'ব, আপোনালোকে ডেইলি পে'মেণ্ট আপোনালোকে ডেইলি উইড্ৰল আপোনালোকে কৰিব পাৰিব আপোনাৰ বেংক একাউণ্টৰ। সেইটো আপোনালোকক 160 টকাকৈ 50 দিন দিব, টোটেল আপোনালোকে 8000 টকা পাব। 800 টকা আপোনালোকে ইনভেষ্ট কৰি 7200 টকা আপোনাৰ প্ৰফিট হ'ব। ইয়াৰ ছেকেণ্ড প্লেনটো দেখিবলৈ পাইছে 2400 টকা, আপোনালোকে যদি প্লেনটো যদি বাই কৰে আপোনালোকে ডেইলি ইনকাম 500 টকাকৈ পাব। ইয়াত 50 দিন আপোনালোকক 500 500কৈ দি থাকিব, তাৰপিছত টোটেল আপোনালোকে 25000 টকা পাব। ইয়াৰ 3 নম্বৰ প্লেনটো দেখিবলৈ পাইছে 5500 টকা যদি ইনভেষ্ট কৰে আপোনালোকে 1350 ডেইলি পাব, 50 দিন আপোনালোকক 1350কৈ দি থাকিব, তাৰপিছত টোটেল আপোনালোকে 67500 টকা আপোনালোকে টোটেল পাব। ইয়াৰ 4 নম্বৰ প্লেনটো দেখিবলৈ পাইছে অলৰেডি চল্ড হৈ গৈছে, অলৰেডি কমপ্লিট হৈ গৈছে ইয়াৰ, এইটো আপোনালোকে ল'ব নোৱাৰে। এই 3টাৰ ভিতৰত আপোনালোকে ল'ব লাগিব। বাই কৰিবৰ কাৰণে ইয়াত প্ৰথমে আপোনালোকে ৰিচাৰ্জ কৰিব লাগিব। ৰিচাৰ্জ কৰিবৰ কাৰণে ইয়াত দেখিবলৈ পাইছে ৰিচাৰ্জত আপোনালোকে ক্লিক কৰি দিব। ৰিচাৰ্জত ক্লিক কৰাৰ পিছত আপোনালোকে যিটো প্লেন লয় 800 টকীয়া যদি লয়, 800 টকীয়া প্লেনটো আপোনালোকে ৰিচাৰ্জ কৰি ল'ব 2400 টকা বা আপোনালোকে যিমান আপোনালোকে ৰিচাৰ্জ কৰে আপোনালোকে কৰি ল'ব। তাৰপিছত আপোনালোকে পে'মেণ্ট দেখাইছে, পে'মেণ্টটো আপোনালোকে ইয়াত ক্লিক কৰিব, তাৰপিছত নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে পে'মেণ্টৰ অপশ্যন দেখিব বিচৰা অপশ্যন আপোনালোকে প্ৰথমটো ক্লিক কৰি দিব। প্ৰথমটো ক্লিক কৰাৰ পিছত আপোনাৰ পে'মেণ্ট অপশ্যনসমূহ আহি যাব, পে'টিএম ইয়াত আহি যাব। আপোনালোকে পে'টিএমৰ পৰা আপোনালোকে পে' কৰি দিব 800 টকা। তাৰপিছত পে' কৰাৰ পিছত আপোনালোকে বেক আহিব। বেক অহাৰ পিছত ৰিচাৰ্জ কৰি লোৱাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকে 800 টকা ৰিচাৰ্জ কৰাৰ পিছত ইয়াত বাইট দেখিবলৈ পাইছে। বাইট আপোনালোকে ক্লিক কৰি দিব। বাইট ক্লিক কৰাৰ পিছত ইয়াত দেখিবলৈ পাইছে আৰ ইউ শ্ব'ৰ ইউ ৱেন টু বাই, এইটো প্লেন দেখিবলৈ পাইছে আপোনালোকে। যদি আপোনালোকে বাই কৰে ইয়েছত ক্লিক কৰি দিব। ইয়েছত ক্লিক কৰাৰ পিছত আপোনালোকৰ বাই হৈ যাব। বাই হোৱাৰ পিছত আপোনালোকে ইয়াত দেখিবলৈ পাব মিট, আপোনালোকে মিট আপোনালোকৰ ইয়াৰ ৰেকৰ্ডসমূহ দেখিবলৈ পাব। তাৰপিছত ইয়াত মিট ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে ফাইনেন্স ৰেকৰ্ড, আপোনালোকে ফাইনেন্স ৰেকৰ্ডত আপোনালোকে ক্লিক কৰি দিব। ফাইনেন্স ৰেকৰ্ডত ক্লিক কৰাৰ পিছত ইয়াত ধৰি লৈছে মই মোৰ 300 টকা প্লেন মই লৈ ৰাখিছিলোঁ। ইয়াৰ আগত 300 টকীয়া প্লেনো আছিলে, সেইটো অলৰেডি চল্ড হৈ গৈছে, কমপ্লিট হৈ গৈছে। 300 টকাৰ প্লেন লওঁতে মোক ডেইলি 150কৈ ডেইলি 4 দিন দিব, 4 দিনত মোৰ 600 টকা হ'ব। মই 300 টকা ইনভেষ্ট কৰোঁতে 600 টকা মোৰ টোটেল 300 টকা প্ৰফিট হৈছে। ইয়াত দেখিবলৈ পাইছে মই উইড্ৰলো কৰিছিলোঁ, উইড্ৰলত মই ক্লিক কৰি দিছোঁ। উইড্ৰলত ক্লিক কৰাৰ পিছত ইয়াত দেখিবলৈ পাইছে মই 150 মই উইড্ৰল কৰোঁতে 15 টকা চাৰ্জ কাটিছে, 135 টকা মোক দিছে। ইয়াত আপোনালোকে উইড্ৰল কৰিব পাৰিব, উইড্ৰল একদম কৰোঁতে সহজ। আপোনালোকে ৰাতি 9টা বজাৰ ভিতৰত কৰিলেই হ'ল। আপোনালোকক 5-10 মিনিটত আপোনাৰ পে'মেণ্ট দি দিব আপোনাৰ বেংক একাউণ্টত। ইয়াত আপোনালোকে উইড্ৰল কৰিবৰ কাৰণে
ইয়াত দেখিলো পাইছে উইথড্রল উইথড্রলত আপোনালোকে ক্লিক কৰিব উইথড্রলত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে আপোনাৰ বেংক একাউণ্ট খিনি এড কৰি লব বেংক একাউণ্ট এড কৰিবৰ কাৰণে প্ৰথমে আপোনালোকে ইয়াত বেক আহিব বেক আহি পলাই ইয়াত দেখিছে মাই বেংকত আপোনালোকে ক্লিক কৰি দিব মাই বেংকত ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ ফোন নম্বৰটো বহাই দিব নামটো বহাই দিব বেংক কাৰ্ড আপোনাৰ বেংক একাউণ্ট নম্বৰটো বহাই দিব আইএফএসসি কোডটো বহাই দিব এনেকৈ বহাই দিয়াৰ পিছত আপোনালোকে সেভ কৰি লব সেভ কৰাৰ পিছত ইয়াত আপোনালোকে নেক্সটত আহি পেলাই উইথড্রলত ক্লিক কৰিব উইথড্রলত ক্লিক কৰাৰ পিছত আপোনাৰ সব ডিটেইলছসমূহ দেখাই দিব তাৰপিছত উইথড্রল পাছৱৰ্ড মই আপোনালোকক কৈছিলোঁ উইথড্রল পাছৱৰ্ডটো আপোনালোকে মনত ৰাখিব লাগিব উইথড্রল পাছৱৰ্ডটো বহাই আপোনালোকে ইয়েছত মাৰিলে আপোনাৰ পেমেণ্ট পাই যাব এনেকৈ আপোনালোকে ডেইলি বেচিছত ইনকাম কৰিব পাৰিব ইয়াৰ মেইন কথা হ'ল এপটো কিমান দিন চলিব এপটো টোটেল 15-20 দিন চলিব আপোনালোকে আপোনাৰ ৰিস্কত আপোনালোকে কৰক কাম যদি আপোনালোকে যদি কৰিব বিচাৰিছে কৰক মই আপোনালোকক নকওঁ যে আপোনালোকে কৰিবই লাগিব আপোনাৰ যদি মন আছে আপোনালোকে কৰক আপোনালোকে 20-25 দিন আৰামত কৰিব পাৰিব প্ৰথম পৰা যদি কৰে আপোনালোকে এসপ্তাহ কৰিলেও আপোনালোকৰ প্ৰফিট ভাল ওলাই আহিব আপোনালোকে ল'ব পাৰিব আজিৰ ভিডিঅ' ইমানে ভিডিঅ'টো এটা লাইক কৰি দিয়ক চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব